মোৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। মই সুশান্ত। আজি মোৰ ভিডিঅ'ত দেখিবলৈ পাইছে এখন মাৰুতি সুজুকি বেলিনো, যিখন বেক চাইডৰ পৰা এক্সিডেণ্ট হৈ আহিছে, যাৰ ফলত গোটেই গাড়ীখনৰ পিছটো ডেমেজ হৈ গ'ল আৰু দুইটা ছাইড বডি আউটাৰ ডেমেজ হৈ আহিছে। আৰু গাড়ীখন যিহেতু পিছফালৰ পৰা ডেমেজ হ'ল, সেইটো বাবে তলফালে বহুত ডেমেজ হৈ আহিছে, ফ্ল'ৰলৈকে ডেমেজ হৈছে। গতিকে এইখনে আজি কাম ষ্টাৰ্ট কৰিব লৈছোঁ। কি বস্তু চেঞ্জ হয় আপোনালোকে চাই যাব। ফাইনেলি মই এতিয়া ডিছমেণ্টেল কৰি ল'ম গাড়ীখন। কি বস্তু ডেমেজ হৈছে ডিছমেণ্টেল কৰাৰ পিছতহে গম পাম। ফাইনেলি গাড়ীখনত ডিছমেণ্টেল কৰি ল'লোঁ। ডিছমেণ্টেল কৰাৰ পিছত বহুত বস্তু ওলাইছে, যিহেতু ডেমেজবিলাক ভিতৰতহে সোমাই থাকে, বাহিৰৰ পৰা ধৰিব নোৱাৰি। গোটেই পিলাৰবিলাক সোমাই আহিছে। এইটো কমপ্লিট ফাৰ্ষ্ট লৈ ডেমেজ হৈ আহিলে, এইটো ৰিপ্লেচ হ'ব লাগিব। যিহেতু কমপ্লিট গাড়ীখন যিহেতু পিছৰ পৰা বেলেগ গাড়ী মাৰিছে, যাৰ ফলত বডিটো কমপ্লিট ভিতৰলৈ সোমাই গ'ল। তাৰ বাবে মই গাড়ীটোৰ বডিটো কমপ্লিট বাহিৰলৈ উলিয়াব লাগিব। সেইবাবে চিয়াৰ্ছত গাড়ীখন লগাই পেলাই বান্ধি ল'ম বল্টটো দি, যাতে গাড়ীখন একো হিলি নাযায়। আৰু এতিয়া মই মেচিন দি গাড়ীখন পৰা বডিটো বাহিৰলৈ টানি নিম। যিমান বস্তু সোমাই গৈছিলে বাহিৰলৈ, সেইটো মই পুল কৰি টানি আনি মেচিনে এয়া কমপ্লিট মই টানিছোঁ, দেখিবলৈ পাইছে আপোনালোকে ভিডিঅ'টো। আৰু টানি হোৱাৰ পিছত গাড়ীখন মই কাটিং ষ্টাৰ্ট কৰিম। যিহেতু কাটিং কৰাৰ আগত টানি ল'লে বডিটো ভাল, তেতিয়া নতুন পেনেলবিলাক বহোৱাতে একো প্ৰব্লেম নহয়। তাৰ বাবে মই কমপ্লিট বডিটো আগৰ পজিশ্যনলৈ আনি ল'ম। সেইবাবে বডিটো এলাইনমেণ্ট কৰি লৈছোঁ। ফাইনেলি গাড়ীখন চিয়াৰ্ছৰ পৰা নমাই পেলাই মই এতিয়া কাটিং জেগালৈ লৈ আহিছোঁ। ইয়াতে মই কাটিং কৰিম আৰু কমপ্লিট বডিটো মই দেখিবলৈ পাইছোঁ। এইবিলাক চব ডেমেজ হৈ আহিছিলে, ভিতৰলৈ সোমাই আহিছিলে। এইবিলাক মই লাইনলৈ আনি ল'লোঁ। অৰিজিনেল যোনটো থাকে সেই অৰিজিনেল আনি ল'লোঁ পজিশ্যনলৈ। এতিয়া মই কাটিং কৰিম, তাৰ বাবে মোৰ সুবিধা হ'ব, যাতে পিছত মই নতুন পেনেল লগালে একো প্ৰব্লেম নহয়। ফাইনেলি মই গাড়ীখন প্লাজমা কাটাৰে কাটি পেলাই এই পেনেলবিলাক এৰুৱাই লৈছোঁ। যিবিলাক পেনেল ডেমেজ হৈছে আৰু সেইবিলাক ৰিপ্লেচ কৰা হ'ব। ইয়াত মই তেল স্কাৰ্টটোৱে আৰু তেল লেম্প হাউচিং আৰু ইনাৰ পেনেলবিলাক একেলগে উলিয়াই আনিছোঁ। আৰু কাটিং কৰিলে তেতিয়া সুবিধা হয়, একেচাতে ওলাই গ'লে কষ্টও কম হয়। গাড়ীখনৰ কাটিংবিলাক ফাইনেল কমপ্লিট হ'বলৈ লৈছে। দুইটা ছাইড বডি যিহেতু ৰিপ্লেচ হৈছে, সেইবাবে দুইটা ছাইড বডি কাটিং কমপ্লিট হৈ গ'ল। এতিয়া নতুন পেনেল অহাৰ পিছত মই গাড়ীখনৰ কামবিলাক ষ্টাৰ্ট কৰিম। ফাইনেলি গাড়ীখনৰ নতুন পেনেলবিলাক অহাৰ পিছত মই গাড়ীখনৰ কামবিলাক ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। এয়া নতুন পেনেলবিলাক মই এটা এটাকৈ বহুৱাই লৈছোঁ। আৰু আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক আৰু গম পাব গাড়ীখন আমি কেনেকৈ নতুনকৈ বনাই দিব পাৰোঁ, ইমান ডেমেজ হৈ অহা গাড়ীখন। আৰু লাষ্টত আপোনালোকে ভিডিঅ'টো ফাইনেল লুকটো চাই ল'ব। গাড়ীখন যেন এক্সিডেণ্ট হৈ আহিছে বুলি, ফাইনেল লুকত আপুনি ধৰিবই নোৱাৰিব ইমান মেজৰ এক্সিডেণ্ট হৈ আহিছে বুলি। পূৰা ফিনিচিঙত গাড়ীখন বনাবলৈ চেষ্টা কৰিছোঁ।
আগৰ টেইল স্কাৰ্টটো লগাবলৈ লৈছোঁ আৰু টেইল স্কাৰ্ট লগাই হোৱাৰ পিছত এতিয়া ছাইড বডি দুটা লগালোঁ যিহেতু ছাইড বডি দুটা কমপ্লিট ডেমেজ হৈ আহিছিলে আপোনালোকে ভিডিঅ'টো চাইছে যদি আগৰ পৰা গম পাইছে এতিয়া কমপ্লিট ছাইড বডিকেইটা লগাই লৈছোঁ আৰু তাৰপিছত কামবিলাক আগবঢ়াই লৈ যাম আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক কোৱাটাৰ বডিকেইটা লগাই হোৱাৰ পিছত মই গাড়ীখনৰ পেনেলটো জোখত কাটি লৈছোঁ মুখামুখিকৈ যাতে জাপি দিলে গাড়ীখনৰ ফিনিচিংটো কম আহে আৰু তাত প্ৰটিন বেছিকৈ সেইবাবে মই তেনেকুৱা কৰা নাই কমপ্লিট মুখামুখিকৈ কাটি পেলাই তাত ৱেল্ডিং মাৰিম যাতে ফিনিচিং ভাল হয় আৰু প্ৰটিনৰ কামটো কম হয় আপোনালোকে ভিডিঅ'টোত দেখিবলৈ পাইছে ফাইনেলি গাড়ীখনৰ সেটিংবিলাক কমপ্লিট হৈ গৈছে কমপ্লিট লাইট লগাই মই সেটিং কৰি দিলোঁ ডিক্কি বাম্পাৰ আৰু ভিতৰবিলাক ট্ৰিমবিলাক ভাগি আছে এইবিলাক পজিশ্যনত লগাই পেলাই কমপ্লিট কৰি ল'লোঁ গাড়ীখনৰ সেটিং পূৰা 100% মই ফিনিচিং দিবলৈ চেষ্টা কৰিছোঁ যাতে গাড়ীখন ইমান মেজৰ এক্সিডেণ্ট হৈ আহিছে বুলি ধৰিব নোৱাৰি এতিয়া মই গাড়ীখন পেইণ্টিং ছেকশ্যনলৈ দিলোঁ পেইণ্টিঙত এতিয়া জইণ্টবিলাকত প্ৰটিন লগাই আছে যাতে এই প্ৰটিনবিলাক লগাৰ পিছত গাড়ীখনৰ জইণ্টটো আছেনে নাই ধৰিব নোৱাৰি কোনেও আমিও ধৰিব নোৱাৰোঁ এতিয়া কমপ্লিট এইটো প্ৰটিন লগাই পেলাই ইয়াত চিজ মাৰি ইয়াত প্ৰাইমাৰ মাৰি কালাৰ কৰা হ'ব যিহেতু জইণ্ট তিনিটা আছে পেনেলকেইটা এইবিলাক মই বডি চিলেন কমপ্লিট মাৰি দিলোঁ যিহেতু এই বডি চিলেনবিলাক মাৰিলে গাড়ীখনৰ চাউণ্ড নাহে আৰু ভিতৰলৈ পানী লিকেজ নহয় গাড়ীখনৰ কমপ্লিট প্ৰটিনৰ কাম আৰু প্ৰাইমাৰৰ কাম কমপ্লিট হোৱাৰ পিছত এতিয়া কালাৰৰ বাবে ৰেডি হৈ গ'ল এতিয়া হিট চেম্বাৰত গাড়ীখন সোমাই আছে এতিয়া ইয়াত কালাৰ কৰা হ'ব ফাইনেলি গাড়ীখনৰ প্ৰথম কোটটো মাৰিবলৈ লৈছে কালাৰৰ আপোনালোকে চাই থাকক গাড়ীখনৰ কালাৰৰ প্ৰচেছটো কেনেকুৱা হয় আৰু কেনেকুৱা চাইনি আহে গাড়ীখনৰ ফাইনেল লুকটো ফাইনেলি গাড়ীখনৰ তিনিটা কালাৰ কোট মৰাৰ পিছত ফাইনেল আপোনাৰ এতিয়া ক্লিয়াৰ কোটটো মাৰিছে আৰু ক্লিয়াৰ কোটটো মৰাৰ পিছতে গাড়ীখনৰ চাইনিংটো আহে আৰু ধুনীয়া চাইনিং আহিছে গাড়ীখনৰ যেন পেইণ্ট হৈছে ৰিপেইণ্ট হৈছে ধৰিব নোৱাৰি ফাইনেল গাড়ীখনৰ মই পেইণ্টিংটো শুকোৱাৰ পিছত পেনেলবিলাক ফিট কৰিবলৈ লৈছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক ফাইনেল লুকটো কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি মোৰ ধৰণৰ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়া মোৰ ভাগত ফেচবুক পেজটো ফ'ল' কৰি ল'ব আৰু ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ ইউটিউবত এটা চেনেল আছে ডেণ্টা সুশান বুলি সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব সকলোৱে আৰু গাড়ীখনৰ মই ফাইনেল ফিটিংবিলাক কমপ্লিট হৈ আছে এতিয়া ভিতৰৰ ট্ৰিমবিলাক লগাই আছোঁ যিহেতু এইবিলাক ডেমেজ হৈ আছিলে এইবিলাক নতুন ট্ৰিম হয় কমপ্লিট এইবিলাক লগাই ভিতৰৰ চিট বহোৱা নাছিলোঁ যিহেতু এতিয়া চিট বহাই কমপ্লিট কৰি লৈছোঁ গাড়ীখন আগলৈ ভিডিঅ'টো চাই থাকক
গাড়ীখনৰ ফিটিঙৰ কামবিলাক কমপ্লিট হ'লে আৰু বেছি নাই, সেইবাবে মই এতিয়া গ্লাছখন লগাই লৈছোঁ বেকৰ। যিহেতু গ্লাছখন কমপ্লিট ডেমেজ হৈ আহিছিলে, এতিয়া মই গ্লাছ চিনেল পেষ্টটো মাৰি লৈছোঁ। আৰু যিহেতু কোৱাটাৰ গ্লাছ দুইখন ভাগি আহিছিলে, কোৱাটাৰ গ্লাছো লগাব লাগিব ছাইডৰ অকণি সৰু সৰু গ্লাছকেইখন। প্ৰথমতে মই এতিয়া বেকৰ গ্লাছখন লগাই লওঁ। আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক কেনেকৈ গ্লাছ পেষ্টিং হয়, আৰু সাৱধানে কৰিব লাগে গ্লাছ পেষ্টিং। পেষ্টটো ভালদৰে লগাব লাগে, নহয় পানী লিকেজৰ খুব প্ৰব্লেম আহে, নহয় বাৰিষা দিনত যিহেতু পানী ভিতৰেদি সোমাই ডিকিটোত কমপ্লিট পানী হৈ থাকে। গাড়ীখনৰ কমপ্লিট গ্লাছ লগাই হৈ গ'ল, 3খন গ্লাছে লগাই কমপ্লিট কৰি দিলোঁ। এতিয়া মই ডিকিত যিহেতু বেলিনো এমব্লমটো লগাব লাগে সেইটো লগাইছোঁ, আৰু ডিকিত এটা এছ আহে মাৰুতি চুজুকি, এই মই এমব্লমটো লগাই গাড়ীখনৰ কামবিলাক কমপ্লিট কৰিছোঁ। এতিয়া আপোনালোকে ফাইনেল লুকটো চাওক, আৰু গাড়ীখনৰ কামবিলাক কেনেকুৱা পাইছে আপোনালোকে জনাব। মোৰ ফালৰ পৰা মই 100% দিবলৈ চেষ্টা কৰিছোঁ, যাতে গাড়ীখন এক্সিডেণ্ট হৈছে বুলি ধৰিব নোৱাৰে। থেংক ইউ।